गाइज नमस्कार की खबर आपनालोकर खबर निश्चय भाल आरो मुरु बारो भाले आरो किन्तु एकेदिन गातोकन मान भाल नहय देवाली पिसर परे पानी लागि आसे खूब मुरर बिख आरो आजि देवबार हेतिया जाबोले उलाइसे आफाले जन्मदिन खाबोले आमार बर्तनाटो जन्मदिन आरो एतिया जा जन्मदिन खाबोले माहत उलाइसे आरो मय जा आरो बाहेर रोड साउचुन केनेकवा रोड इटा आमी गय थाकु जन्मदिन खाबोले खुसकाई जाबो लागिबो रोडत गतिके গৈ থাকো বলক যদি তাত গৈ পাৰোঁ তেতিয়াহ'লে লগ পাম বলক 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 ধুনুৱে মায়ে আগত গৈ আছে আৰু মই লাহে লাহে আহি আছোঁ আৰু ইমান ৰ'দ চাওকচোন সেই গেলা গৰমখনত আৰু তাতে ছাতি এটাও নাই এনেকৈ আহি আছোঁ ৰ'দখনত কোলাটোতো হ'ব লাগিবই বাৰু কোলাটো পৰিমেই কিন্তু সহ্য কৰিবলৈও দিগদাৰ ন এতিয়া ৰ'দখনত ছাতি আছিলে দুটা এটা বেয়া হ'ল আৰু এটা ভণ্টি ঘৰলৈ নিলোঁ আজিলৈকে অনাই নহ'লে মানে ভণ্টিয়ে লৈ গৈছিলে আজিলৈকে নিদিলে সেইকাৰণে এতিয়া ছাতি এটা অভাৱ এতিয়া খোজকাঢ়ি ৰ'দত আহি আছোঁ ইমান দিগদাৰ কেতিয়া যে পামগৈ নহয় আৰু তাকো ঘৰৰ পৰা ওলাইছোঁহে বহুত দেৰি আছে ঘৰ পোৱালৈ ব'লক আমি গৈ থাকোঁ খোজকাঢ়ি ৰ'দত এয়া বুন্দিয়া আৰু চাহ এতিয়া প্ৰথমতে চাহ খাই লওঁ এইফালে মাহঁতে ৰুটি বেলাত লাগিছে এয়া মায়ে বেলিছে আৰু এইফালে আছে বৰমা এগৰাকী মামা ককা ঘৰৰ ওচৰৰ আমাৰ আৰু এয়া আছে আমাৰ মামা ককা ঘৰৰ খুৰী বহুদিনৰ পাছত লগ পালোঁ আৰু তেওঁলোকে ইয়াৰ ৰুটি বেলাত ব্যস্ত আৰু মই যাম এতিয়া গিফ্ট কিনিবলৈ বজাৰলৈ গতিকে মই এতিয়া গৈ থাকোঁ গৈ একেবাৰে বজাৰত লগ পাম এতিয়া ঘৰলৈ গৈ থাকোঁ আৰু কিবা যদি পাওঁ কিনিম মানে মোৰ দুটামান বস্তু কিনিব লগা আছে দেৰিও হৈছে যিহেতু বাৰ্থডে যাবগৈ লাগিব সেইকাৰণে এতিয়া গিফ্টটোকে লৈ ল'লোঁ কিনিব পাৰোঁ নিকিনিব পাৰোঁ যদি সময় হয় কিনিম যদি কিনিম বুলি কয় মালিকেহে জানিব কি কয় কিনে নে নিকিনে হয় নাই যদি সময় হয় তেতিয়াহ'লে আমি কিনি পেলাই লৈ যাম আৰু যদি নহয় আৰু জলাঙিলে যাম যদি খাওঁ খাওঁ লাগি আছে বাৰ্থডে মোৰ কিন্তু মন নাই খাবলৈ যিহেতু লুচি খুৱাইছে গতিকে ভাতকেইটা সময় হ'ব নোৱাৰে সেইকাৰণে বৰটা মোৰ মন নাই মাংস হ'ব লাগিছিলে হয় নাই মাংস হ'ব লাগিছিলে আৰু ভাত হ'ব লাগিছিলে লাগিলে কেইদিনমানহে খাওঁ তথাপিও ভাতৰ সময় হ'ব নোৱাৰে ন ৰুটি ভাজি কৈ থাকোঁ এতিয়া একদম পূৰা ৰ'দে ধৰিছে দেৰি হৈছে উঠি লওঁ এতিয়া আমি চাই আছোঁ ফটো আৰু ল'ম বুলি ভাবিছোঁ তাকে কি কি লওঁ চাইছোঁ খুব ধুনীয়া ধুনীয়া ফটো আছে তাৰে দুখনমান ল'ম চাগে আৰু তাকে চাই আছোঁ আমাৰ ফটোখিনিও হৈ গ'ল আৰু এতিয়া মই আছোঁ অভাৰ ব্ৰিজৰ তলত আৰু এয়া হাতত তেনেকৈ পেকিং আৰু এইফালে এয়া ফটো হৈ গ'ল এতিয়া আৰু ঘৰলৈ যাব পাৰোঁ আৰু মোৰ দুটামান প্ৰয়োজনীয় বস্তু আছে সেইকেইটা নেদেখুৱাওঁ আৰু এতিয়া সোমাইছোঁ হোটেলত যিহেতু টাউন আহি যদি মিঠাই নিকিনো তেন্তে কেনেকৈ হ'ব ঘৰলৈতো কিবা এটা আনিব লাগিব সেইকাৰণে এতিয়া কিবা এটা লৈ লওঁ মিঠাই কিনিব সোমাইছিলোঁ মিঠাই ল'লোঁ আৰু এতিয়াহে হৈ গ'ল আৰু সকলো বজাৰ চজাৰ কৰি এতিয়া ঘৰলৈ গৈ থাকোঁ আৰু কথা এটাত মানে হাঁহি উঠি আছে কথাটো কৈ দিলোঁ আৰু হাঁহিব মোক ক'বলৈ হ'লে ঠিক আছে এতিয়া আমি বৰ থাকোঁ ইমান ৰ'দ দিছে আৰু সোনকালে বজাৰ কৰি হ'ল খাবই মানে খাবই লাগিব আজি নহ'লে পানী লাগি অৱস্থা বেয়া মূৰৰ বিষ পানী লাগি আছে তাৰপিছত মাত ভাগি আছে সেইটো কাৰণে আজি পূৰা জ্বলা দি মাংস খাব লাগিব দিনৰ পৰাই ভাবি আছোঁ তুমি খোৱা খাম অঁ খাব লাগিব কেলৈ নাখাম তেতিয়াহ'লে আমি খাব লাগিব কাৰণে হাতে কামে লাগিব লাগিব নহ'লেনো ক'ত খাবলৈ পাম আৰু হয়নে তোমালোকেতো বনাই মেলি নুখুৱাই গৰমত ভাল লাগি গৈছে জুই চোৱা একো নাই এতিয়া ঠাণ্ডা দিন নহয় এতিয়া ঠাণ্ডা দিন নহয় সেইকাৰণে একো নাই বাৰু এতিয়া বনাব পাৰি তথাপি এতিয়া কেনেকুৱা হয় নাজানো দেই প্ৰথমবাৰ ট্ৰাই কৰিছোঁ এতিয়া খাই চালেহে গম পাব কেনেকুৱা হয় হয়নে হয় খোৱাৰ পিছতহে এতিয়া গম পোৱা হ'ব কেনেকুৱা এতিয়া প্ৰথমবাৰ ট্ৰাই কৰিছোঁ আৰু বনোৱা দায়িত্বটো মোক দিলে গতিকে এতিয়া বনাই মেলি টেষ্ট কৰিলেহে গম পাম বেয়া হ'লেও উপায় নাই খাব লাগিব আৰু ভাল হ'লেও খাব লাগিব ইমান গৰম কৰি কষ্ট কৰি বনাইছোঁ ন সেইকাৰণে কোনোবাই ভাল হৈছে বুলি ক'লে ভাল লাগে আৰু দেখুৱাই দিয়া অকণমান
অকণমান দেখাই দিয়া কৌৱা তেল ওলাইছে আৰু এয়া এয়া দিছোঁ টেষ্ট কৰিবৰ কাৰণে আৰু বহুত বেছিকৈ দিলোঁ নি বাৰু কেনেকুৱা মজা মজা সঁচাকেনে প্ৰথমবাৰ বনাইছোঁ নে নক'বা আকৌ নাই কোৱা নাই কোৱা ভাল হৈছে অকণমান দিছোঁ বিকট ভাতৰ লগত খাবা সৰহ হৈছে নে বেছি নাই কেই চকল দিছোঁ তিনি চকল ব্ৰইলাৰ মাংস জালুক দি বনাব লাগিব যিহেতু পানী লাগি আছে সেইকাৰণে জ্বলাকৈ খাব লাগিব এয়া বনাই মেলি আজৰি কৰি থৈ আহিছোঁ আৰু আজি প্ৰথমবাৰ বনাইছোঁ মই বনালোঁ আজি জালুক দি পেলাই ব্ৰইলাৰ মাংস যিহেতু মোৰ পানী লাগি আছে মূৰৰ বিষ মূৰ কামুৰি আছে সেইকাৰণে পূৰা জালুক দি ব্ৰইলাৰ মাংস বনালোঁ আৰু পাপাই আনিলে ছাগলী পেটটো আজিলৈকে খোৱা নাই কিন্তু পেটৰ কাৰণে বহুত ভাল বুলি কোৱা শুনিছোঁ আৰু মই ইউটিউবতো চাইছিলোঁ বহুত ভাল বুলি মানে পাইছোঁ পেটৰ কাৰণে ভাল খালে সেইকাৰণে বনালোঁ আৰু খাই পোৱা নাই গতিকে কেনেকুৱা হৈছে নাজানো টেষ্ট কৰিবলৈ দিছিলোঁ ভাল হৈছে বুলি কৈছে এতিয়া খাই লওঁগৈ হৈ গ'ল গতিকে ভাগৰো লাগিছে দিনটো কাম বন কৰি মেলি জন্মদিন গ'লোঁ টাউনলৈ গ'লোঁ তাৰপিছত আহি আকৌ ফ্ৰেছ হৈ বনোৱা মেলোৱা কৰিলোঁ তাৰপিছত এতিয়া খাবলৈ যাওঁ আৰু খাই শুই যাওঁ মুখত ধুৱাই নাই তেনেকৈয়ে বনোৱা মেলা কৰিছোঁ গতিকে ঠিক আছে আজি ভিডিঅ'টো ইমানতে সামৰোঁ আজি ব্লগটো আপোনালোকৰ কেনেকুৱা লাগিল নাজানো এনেই আৰম্ভ কৰি দিলোঁ আৰু দেওবাৰ বুলি গতিকে যদি ভাল লাগিছে তেন্তে জনাব যিহেতু এনেও গা বেয়া তেনেকৈ ভিডিঅ' কৰিছোঁ ন গতিকে জনালে ভাল লাগিব আৰু লাইক চেক কৰি দিব আৰু কি কি কৰিব লাগে ঠিক আছে আজিলৈ তেতিয়াহ'লে বাই বাই।